হেল্ল' এভৰি ওৱান, গুড আফটাৰনুন। আজি হৈছে মানডে আৰু এতিয়া 2:30 হৈছে। আমি যাব ওলাইছোঁ আজি নামঘৰলৈ, সেইকাৰণে মই আজি চাদৰ মেখেলা পিন্ধিছোঁ। আৰু নামঘৰ যাম আজি, বহুত দিনৰ পিছত গৈ আছোঁ, প্ৰায় বহুত মাহৰ পিছত একচুৱেলি নামঘৰলৈ যাম। আৰু সেইকাৰণে চাদৰ মেখেলা এযোৰ পিন্ধি ল'লোঁ, যিহেতু এতিয়া ভাদ মাহ চলি আছে, নামঘৰত নাম হৈ আছে। গতিকে আহিছোঁ যেতিয়া ভাবিলোঁ নামঘৰৰ পৰা এপাক আহোঁগৈ, কিয়নো গুৱাহাটীত থাকিলে যিহেতু নামঘৰ তেনেকৈ পোৱা নাযায় আৰু যোৱা নহয়। গতিকে আজি মই চান্সটো পালোঁ আৰু ফাইনেলি ৰেডি হৈছোঁ। আৰু মই পিন্ধিছোঁ এযোৰ কটনৰ চাদৰ মেখেলা এযোৰ পিন্ধিছোঁ, খুব চিম্পলকৈ ওলাইছোঁ যিহেতু নামঘৰলৈ যাওঁ। আৰু আপোনালোককো আজি মই দেখুৱাই থাকিম আমাৰ গাঁৱৰ নামঘৰটো। এইটো হৈছে আমাৰ গাঁৱৰ ৰাস্তাটো। ঘৰৰ পৰা ওলাই আহিলোঁ এতিয়া, আৰু এতিয়া আবেলি হৈছে, নামঘৰলৈ যাবলৈ ওলাইছোঁ। সেয়া আগে আগে মা গৈ আছে, সেইজনী ইফালে অকণমান আগলৈ গৈ আমি নামঘৰটো পামগৈ, আমাৰ গাঁৱৰ নামঘৰ। এইজোপা দেখিছে ইমান ডাঙৰ তেতেলী গছ, এইজোপা বহুত দিনৰ, একচুৱেলি বহুত পুৰণা তেতেলী গছ হয়। আগতে আমি বহুত আহিছিলোঁ ইয়াৰ পৰা তেতেলী পাৰি পাৰি খাবলৈ। আৰু এইটো যে দেখিছে গ্ৰীণ কালাৰ ৰং দিয়া, সেইটো হৈছে আমাৰ পোষ্ট অফিচ। আৰু এইটো হৈছে আমাৰ নামঘৰটো, বহুত দিনৰ পিছত আহিছোঁ। গুৱাহাটীত নামঘৰ তেনেকৈ পাবলৈ নাই, সকলো মন্দিৰেই থাকে। আৰু আজি আহিছোঁ ইয়াৰ নামঘৰলৈ, এইফালে একদম গাঁৱলৈ সোমাই যায়। আৰু আমাৰ ঘৰটো একেবাৰে কাষতেই হয় ৰাস্তাৰ পৰা, মেইন ৰোডৰ পৰা বেছি সোমাব নালাগে। আৰু মই সকলোৱে সেৱা এটা কৰি ল'ব দেই ইয়াতে। আমাৰ অসমীয়া মানুহৰ আপুৰুগীয়া প্ৰসাদ। কোনে কোনে বাৰু এয়া প্ৰসাদ খাই ভাল পায়, মই কিন্তু বহুত ভাল পাওঁ খাবলৈ। আৰু ভাদ মাহৰ প্ৰসাদকেইটা খাবলৈ পাই সঁচাকৈ বহুত ভাল লাগিলে। হেই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আৰু আজি হৈছে ছেটাৰডে, মই যোৱা মানডে ব্লগটো বনাই আছিলোঁ আৰু এতিয়া আহি আহি মানডেৰ পৰা ছেটাৰডে পালে, যিটো নেকি মই আপোনালোকক দেখুৱাইছোঁৱে অলপ আগতে নামঘৰলৈ গৈছিলোঁ। আৰু তাৰ পিছদিনাই মই একচুৱেলি জাগীৰোড গুচি আহিলোঁ। আৰু 1 তাৰিখৰ পৰা মোৰ ক্লাছ ষ্টাৰ্ট হৈ গ'ল, সেইকাৰণে গুচি আহিব লগা হ'ল। আৰু 1 তাৰিখৰ পৰা ক্লাছ ষ্টাৰ্ট হোৱাৰ কাৰণে মই মাজত একেবাৰে সময় পোৱা নাই কেমেৰাটো হাতত তুলি ল'বলৈ, অলপো মোৰ সময় হোৱাই নাই। মানে একচুৱেলি কিবা এটা কাম কৰি অহাৰ পিছত বহুত বেছি ভাগৰ লাগে, আৰু মই ক্লাছৰ পৰা আহোঁতে অলপ দেৰি হৈ যায়, সেইকাৰণে ভাগৰত আহি পেলাই আৰু মোৰ কেমেৰা লৈ আকৌ ব্লগ বনোৱাৰ ধৈৰ্যই নাথাকে। সেইকাৰণে মাজতে এই সপ্তাহটোত, সপ্তাহ শেষেই হ'বলৈহি হ'ল, মাজত আৰু একোৱেই ভিডিঅ' বনাব নোৱাৰিলোঁ। আৰু আজি বহুত বেছি গৰম আছিলে, এতিয়া চাওঁ বতৰটো কেনেকুৱা। অলপ আগত বৰষুণ দি উঠিছে, এইবোৰ দেখিছে পানী পৰি আছে গোটেই শ্বটগানত পানী। আৰু সেইকাৰণে গৰমটোৰ কাৰণে মানে সোনকালে গুচি আহিলোঁ, আৰু অহাৰ পিছত টপ টপকৈ এজাক বৰষুণ আহিলে, এতিয়াহে অলপ শান্তি লাগিছে। ইমান বেছি গৰম পৰিছে নহয়, আপোনালোকৰ সেইফালে বাৰু গৰম পৰিছেনে? ইয়াত বহুত বেছি গৰম পৰিছে, লাষ্ট এই যোৱা এইটো সপ্তাহ মানে বহুত বেছিয়ে গৰম পাইছোঁ। আৰু সেয়ে 1 তাৰিখৰ পৰা ক্লাছটো ষ্টাৰ্ট কৰাই দিলোঁ।
আৰু ক্লাছৰ পৰা আহি পাওঁতে পাওঁতে দেৰি হৈ যায়, সেইকাৰণে কেমেৰাটো হাতত তুলিবলৈ নহয়ে। আৰু আজি সোনকালে অহাৰ কাৰণে ভাবিলোঁ নাই মোৰ ব্লগটো আধৰুৱা হৈ আছে, আজি কমপ্লিট কৰোঁ বুলি। ছ' ফটাফট আহি গ'লোঁ কেমেৰাটোলৈ আৰু সেইফালে বতৰটো আপোনালোকক দেখুৱাওঁ ৰ'বচোন। দেখিছেনে একদম ক'লা হৈ আছে বতৰ আজি, আকৌ এজাক বৰষুণ আহিব। ইমান গৰম পৰিছে নহয়, মই বৰষুণ আহিলে খুবেই ভাল পাম। আৰু ৰাতিপুৱা এইবোৰ কাপোৰবোৰ গোটেই চাৰ্ফ দি থৈছিলোঁ, এতিয়া এইবোৰ চব ধুব লগা হৈছে আৰু বৰষুণটোৰ কাৰণে এইবোৰ আজি এতিয়া নুশুকাবই, গোটেই তিতা তিতা হৈ আছে এইবোৰ। অলপ টোপনি টোপনি লাগিছে, ফাৰ্ষ্ট একাপ চাহ খাই লওঁ। আৰু আজি মই এটা স্পেচিয়েল চাহ বনাম বুলি ভাবিছোঁ, কি হয়গৈ নাজানো, ফাৰ্ষ্ট মই ট্ৰাই কৰি লওঁ আৰু যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকৰ লগত মই পিছত কেতিয়াবা শ্বেয়াৰ কৰিম। মোৰ এইবোৰ দুপৰীয়া খোৱা বাচনবোৰ দেখিছেনে, এইবোৰ এনেকৈয়ে আছে, এতিয়া এইবোৰ ঠিক কৰি লওঁ। আৰু মোৰ তাত একচুৱেলি তেনেকুৱা একো মানে বাচন শুকুৱাবৰ কাৰণে একো এনেকুৱা বাস্কেট বা তেনেকুৱা একো ধৰণৰ একো বস্তু নাই, যিহেতু ৰেণ্টত থাকোঁ আৰু ইমানবোৰ বস্তু মানে নলওঁ, আৰু সেইকাৰণে ইয়াতে এনেকৈ থৈ দিছোঁ। আৰু প্ৰথমে মই এইখিনি এৰেঞ্জ কৰি লওঁ, তাৰপিছত চাহত লাগি যাওঁ। মই ডাৰ্ক চাৰ্কল ৰিমুভ কৰিবৰ কাৰণে এই পেকটো বনাব লৈছোঁ। এয়া লৈছোঁ মই সৰু চামুচেৰে আধা চামুচ কফি পাউডাৰ আৰু সিমানখিনি জোখতে মই আধা চামুচ আকৌ বেচন লৈছোঁ আৰু এইখিনি লৈছোঁ মই এলোভেৰা জেল আৰু ইয়াতে এমাউণ্ট অফ কেঁচা গাখীৰ দিছোঁ। ভালকৈ এইখিনি মিক্স কৰিব লাগিব। মই ভালকৈ মুখখন ক্লিন কৰি আহিছোঁ আৰু এতিয়া সেই পেকটো লগাম, আৰু এই পেকটো মই অকল চকুতে নহয় গোটেই মুখতে লগাই দিম ব্ৰাছ এডালেৰে। আৰু যেতিয়াৰ পৰা মই এই পেকটো চকুত এনেকৈ লগাবলৈ ইউজ কৰিছোঁ তেতিয়াৰ পৰা মোৰ ডাৰ্ক চাৰ্কল বহুতখিনি কমিছে, বহুত ভাল হৈছে। আপোনালোকে গাখীৰ নিদি খালি পানীৰেও লগাব পাৰে আৰু ছিৰিয়াছলি মোৰ বহুতখিনি মই ভাল পাইছোঁ, বহুতখিনি মই ডিফাৰেঞ্চ দেখিছোঁ এই পেকটো ইউজ কৰাৰ পৰা। বহুতখিনি মোৰ ডাৰ্ক চাৰ্কল কমি গৈছিল, লাষ্ট উইকত মোৰ বহুত ডাৰ্ক চাৰ্কল আহিছিলে আৰু এতিয়া লাহে লাহে সেইখিনি কমিছে এই পেকটো ইউজ কৰাৰ পৰা। আৰু কফি আমাৰ স্কিনটো ব্ৰাইট কৰি তোলে, বহুত উজ্জ্বল কৰি তোলে আৰু আমি আমাৰ টেনবোৰ ৰিমুভ কৰি এইকেইদিন মই চেণ্টাৰত অহা যোৱা কৰি থাকিব লগা হৈছে ৰ'দত। আৰু মই পেকটো গা ধোৱাৰ আগে আগেও গোটেই বডিত লগাওঁ টেনটো ৰিমুভ কৰিবৰ কাৰণে। বেছি ডাঠকৈ এপ্লাই কৰিব নালাগে, একদম লাইট থিন লেয়াৰ এটা এপ্লাই কৰিলে চাফিচিয়েণ্ট স্কিনৰ কাৰণে। বাছ হৈ গ'ল, এতিয়া মই এইখিনি শুকাবলৈ দিম 10 মিনিটমানৰ কাৰণে, তাৰপিছত ধুই আহিম। আৰু তেতিয়া যে মই কৈছিলোঁ একাপ স্পেচিয়েল চাহ বনাম বুলি, কি হ'ল জানেনে, মই মানে বনাবলৈ লওঁতে কাৰেণ্টটো গুচি গ'ল, তাৰপিছত কাৰেণ্টটো যোৱাৰ পিছত আৰু আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। বেলেগ এদিন মই দেখুৱাই দিম ৰেচিপিটো কেনেকৈ বনাইছিলোঁ, খাবলৈ বেছি ভালেই হৈছিলে। পিছত যেতিয়া মই আকৌ বনাম তেতিয়া মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু যেতিয়া আপোনালোকে মুখত যিকোনো পেক ইউজ কৰে ন, তেতিয়া ডিঙিটো ইগনোৰ নকৰিব, ডিঙিটো লগাব, নহ'লে ডিঙিৰ কালাৰ এটা আৰু স্কিন মুখৰ কালাৰ এটা হৈ থাকিব, সেইকাৰণে ইগনোৰ নকৰিব। যি পেকেই লগায় মুখত সেইটো পেক আপোনালোকে ডিঙিটো ইউজ কৰিব।
এতিয়া আহি গ'লোঁ দিনটোৰ একেবাৰে শেষৰ সময়খিনিলৈ, মানে ডিনাৰ টাইম। আৰু আজি ডিনাৰত মই বনাইছিলোঁ এগ পোলাও। একদম চিম্পলকৈ বনাইছোঁ, ৰেচিপি শ্বেয়াৰ কৰা নাই, আগতে মই শ্বেয়াৰ কৰি থৈছোঁ, আপোনালোকে চেক আউট কৰিব পাৰে। আৰু এতিয়া সময় হৈছে 9:30, ডিনাৰটো কৰি ফটাফট শুই যাওঁ, তেতিয়াহে আকৌ ৰাতিপুৱা সোনকালে সাৰ পাম। আৰু এয়া মই অকণমান চালাড লৈ লৈছোঁ। আৰু আজিৰ ব্লগটো মই খোৱাতে সমাপ্ত কৰিলোঁ, আৰু বেছি দীঘল কৰি নাথাকোঁ, লগ পাম আন এটা নতুন লগৰ সৈতে। তেতিয়ালৈকে ফূৰ্তিত থাকক, হাঁহি থাকক আৰু সুখত থাকক। বাই বাই।